স্পেশাল ডিজি মুন্না প্রসাদ গুপ্তার অধ্যক্ষতাত নেতৃত্বত এস আই টি গঠন করে দিয়া হয়েছিল আর সেই এস আই টি শাহজাহান সরকার ঐশ্বর্য জীবন বরুয়াক ইতিমধ্যে গ্রেপ্তার করা হয়েছে। শাহজাহান সরকার ইতিমধ্যে যোরহাটের গ্রেপ্তার করে অনা হয়েছে, আনি তেখেতক সি আই ডির কার্যালয়ত রখার কথা, সি আই ডি কার্যালয়ত সোধা পোছা অব্যাহত রখার পশত তেখেতক গ্রেপ্তার করা হয়েছে। ঐশ্বর্য জীবন বরুয়াকও গ্রেপ্তার করা হয়েছে আর আটাইকেগী হয়েছে আশিক ধন্য, কোনো যদি রাজনৈতিকভাবে আশিক ধন্য, কোনো টকার জোর, কোনোবা আরো বেলেগ ধরনের প্রভাবশালী এনে ধরনের ব্যাকগ্রাউন্ডত বহুকেটা প্রত্যেকের 34গৰাকীর ব্যাকগ্রাউন্ডতে তেনেকুৱা আশিক পুষ্ট থকার খবর আমি ধারাবাহিকভাবে আপনার জানাই আছো আর পোহরলৈ আহিছে। প্রতিটি খবর পরবর্তী সময়তো আপনার জানাই যাম। তিনগুলো সাংবাদিক আমার সঙ্গে আছে, জ্যেষ্ঠ সাংবাদিক তিনগুলো বিষয়টি সংক্রান্ত আমাক জানাই থাকিব। সোধা পোছা করে থাকার পশত এস আই টিয়ে গ্রেপ্তার করেছে, মুখ্যমন্ত্রীগুলির নির্দেশনার পশত মুখ্যমন্ত্রীগুলি এই বিষয়টুক লোকও মন্তব্য করেছিল, তখন মানবীয়তার কথা কোৱাৰ পশত বিরোধীসকলে এই বিষয়টুত মাত মাতিছিল, বিরোধীয় উভতে ধরেছিল যে মানবীয়তা এপিএসসি কেলেঙ্কারিত জড়িত এই সকলের নাম লওঁতে বা রাকেশ পালৰ দিনত লওয়া এই চাকরিসকল বক্রপথে লওয়া চাকরি করা লোকসকলক কিয় ধরা হওয়া নাই বলে উভতি ধরেছিল বিরোধীসকলে। আমি সেই বিষয়টুক লো এবার যাব বিচার। তপন তালুকদার, বলেন ভট্টাচার্য আমার সঙ্গে আছে। তপন, আপনার ওসর আসছো, উভতি ধরেছিল ইতিমধ্যে বিরোধীয় এই বিষয়টুক লো মুখ্যমন্ত্রীগী তা সেই বিষয়ত কিয় নিমাত, এপিএসসিক লো কিয় নিমাত, আর সেই সময়েরপরাই হয়তো নির্দেশনা জারি করার পশত দেখা গেছে এস আই টিয়ে লাভ করেছে সফলতা, দুগৰাকী গ্রেপ্তার আর আটকাধীন হব 32গৰাকী। বি কে শর্মা আয়োগের যে প্রতিবেদন, যে ন্যায়িক তদন্ত, এই ন্যায়িক তদন্ত যা অক্টোবর সম্পূর্ণ হয়েছিল আর যা 2 নভেম্বর রাজ্য সরকারক শর্মা আয়োগে প্রতিবেদন দাখিল করেছিল। এই শর্মা আয়োগের প্রতিবেদন, সম্পূর্ণ প্রতিবেদন দাখিল করার সময়তে এই প্রসঙ্গটি উত্থাপন হয়েছিল যে বাকি 34জনের বিষয়ে সরকারে কি ব্যবস্থা গ্রহণ করব। সংবাদমেলত এই প্রশ্নের উত্তর দিবলৈ মুখ্যমন্ত্রী মানবীয়তার কথা কোলোর পরিয়াল আছে, গতি আয়োগে কলে বুলি সকলরে সকলকে গ্রেপ্তার করে দিব নারি, এনেকা ধরনের মন্তব্য করেছিল। তারপিছতে মুখ্যমন্ত্রীর মন্তব্যের পিছতে রাজ্যজুড়ি প্রতিক্রিয়া হয়েছিল, বিরোধী দল সমূহে এটা সুযোগ পালে আর তারপর সরকারের উপর যথেষ্ট পরিমাণের চাপ সৃষ্টি করা হল আর সরকারে অবশেষত এই বিষয়টি গুরুত্ব সহকারে লোলে বাধ্য হল। সরকার মুখ্যমন্ত্রী নিজে মুখ্যমন্ত্রী কার্যালয়ের এই নির্দেশ দিলে যে যখন বিষয়া, রাজপত্রিত বিষয়া যি যি বিভাগ নিযুক্ত হয়ে আছে তেওঁলোকৰ বিভাগীয়ভাৱে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। ইতিমধ্যে ইয়াৰ পূৰ্বৰে পৰা মুন্না প্ৰসাদ গুপ্তাৰ নেতৃত্বত এছ আই টিয়ে তেওঁলোকৰ অনুসন্ধান কিন্তু সমান্তৰালভাৱে চলাই আছিল, গতিকে এছ আই টিয়ে তেওঁলোকৰ কাম কৰি আছে, চৰকাৰে বিভাগীয়ভাৱে ব্যৱস্থা গ্ৰহণৰো নিৰ্দেশ দিছিল। ইয়াৰ মাজতে কালি এছ আই টিয়ে সকলোকে আটাইকেইজন 34জন বিষয়ৰ বিৰুদ্ধে অভিযান আৰম্ভ কৰিছে কালিৰ পৰা। ইতিমধ্যে আমি গম পাইছোঁ দুজন, শাহজাহান সরকার আর ঐশ্বর্য জীবন বৰুৱা ASP, তেওঁলোকক গ্রেপ্তার করা হৈছে। বাকি 32জনকো ইতিমধ্যে ইয়াৰে পুষ্কল গগৈ, 32জনৰ পুষ্কল গগৈ ইতিমধ্যে গ্রেপ্তার হৈ আছে। লগতে এই মুহূর্তত আৰু এটা খবৰ আহিছে তপন তালুকদাৰ যে অসীমা কলিতা যিগৰাকীও হৈছে নলবাৰীৰ এগৰাকী প্রাক্তন বিধায়কৰ জীয়ৰী, সেই বিষয়টুক লৈ আমি এবার যাব বিচাৰিছো যোৰহাটলৈ। গৌতম বৰা আমাৰ সৈতে সংযুক্ত হৈ আছে। গৌতম বৰা, শেহতীয়াকৈ আপুনি কৈছে আকাশী দুৱৰা যিগৰাকী গ্ৰেপ্তাৰ কৰা হ'ব পাৰে বা আটক কৰা হ'ব পাৰে, শেহতীয়াকৈ শাহজাহান চৰকাৰক অনা হৈছে, এই বিষয়টুক লৈ তেওঁলোক কিহৰ আশিক ধন্য হৈ আছিল? আমি বিৰতিলৈ যোৱাৰ পূৰ্বে সেই কথাষাৰ সুধিম বুলি কৈছিলোঁ, সেই বিষয়টো সংক্ৰান্তত জানিব বিচাৰিম। হয়, নিশ্চয়কৈ নিশ্চয়কৈ কৃপাঞ্জল চক, এই যিসকল লোকে চাকৰি লাভ কৰিছিলে APSC-ৰ যি কেলেংকাৰী সংঘটিত হৈছিলে সেয়া প্ৰায় কংগ্ৰেছ চৰকাৰৰ দিনত সংঘটিত হৈছিলে, আৰু যিসকলে চাকৰি লাভ কৰিছিলে বক্ৰপথৰে চাকৰি লাভ কৰিছিলে যে আকাশী দুৱৰা, ঠিক সেইদৰে শাহজাহান চৰকাৰ, তেওঁলোকৰ ইতিমধ্যে যি বিপ্লৱ সময় আয়োগৰ যি তদন্ত প্ৰতিবেদন, সেই প্ৰতিবেদনৰ আধাৰতে ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰিবলৈ চৰকাৰ আগবাঢ়ি গৈছে। ঠিক সেইদৰে যিখন SIT গঠন কৰা হৈছে, সেই SIT-য়েও নিজস্ব যি অনুসন্ধান কৰি আছে তাত হয়তো তথ্য পাতি লাভ কৰাৰ বাবেই শাহজাহান চৰকাৰক ইতিমধ্যে যোৰহাটৰ পৰা আটক কৰি লৈ যোৱা হৈছে, আৰক্ষীয়ে ইতিমধ্যে আটক কৰিছে। কিন্তু আকাশী দুৱৰাকে ধৰি বাকী আন যি 32গৰাকী যিসকল অভিযুক্ত আছে, যে যাৰ ওপৰত অভিযোগ উঠি আছে যে তেওঁলোকে বক্ৰপথৰে APSC চাকৰি লৈছিলে, গতিকে তেওঁলোকৰ ওপৰত হয়তো তদন্ত অব্যাহত আছে আৰু অতি অচিৰে হয়তো তেওঁলোককো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পাৰে, SIT গ্ৰেপ্তাৰ কৰিব পাৰে বা আটক কৰি সোধা পোছা কৰিব পাৰে। কিন্তু আপুনি যিটো সুধিছে যে তেওঁলোক কাৰ আশিক ধন্য হৈ আছিলে, সেইখিনি তদন্তৰ পিছতহে ওলাব। এতিয়াই যদি আমি কৈ দিওঁ সেয়া অতি প্ৰিমেচিয়ৰ হ'ব বা সেয়া আমি কোৱাটো উচিতো নহয়, কিয়নো
Toronto আইগৰ প্ৰতিবেদনও ইতিমধ্যে দাখিল কৰা হৈছে ৰাজহুৱা নহলেও ঠিক সেইদৰে এছআইটিয়ে নিজস্ব অনুসন্ধান কৰি আছে চৰকাৰে কেৱতিয়াকৈ বিষয়টোক লৈ গুৰুত্ব প্ৰদান কৰিছে গতিকে এই মুহূৰ্তত তেওঁলোক কাৰ আখিক ধন্য হৈ আছিল কাৰণ তেওঁলোকে বক্ৰপথৰে চাকৰি লৈছে আৰু কাৰ জৰিয়তে সেই চাকৰি লাভ কৰিছিলে সেইখিনি তদন্ত আয়োগৰ প্ৰতিবেদনত প্ৰকাশ পাব বা এছআইটিয়ে যি অনুসন্ধান কৰিব তদন্ত কৰিব তাৰ সেইখিনি তথ্য পোহৰলৈ আহিলে তাৰ ওপৰতো সেইসকল লোকৰ ওপৰতো হয়তো ব্যৱস্থা গ্ৰহণ কৰিবলৈ আগবাঢ়ি যাব কিন্তু এটা কথা অতি স্পষ্ট হৈছে যে কৃপাঞ্জল যে হয়তো অসমবাসীৰ বাবে ইয়াতকৈ দুৰ্ভাগ্যজনক কথা একোৱেই হ'ব নোৱাৰে কিয়নো যোৰহাটৰ আমি বাৰম্বাৰ আমি ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰি আছিলোঁ আমি কালিও এটা তেনেকুৱা বাতৰি সম্প্ৰচাৰ কৰিছোঁ যে কি ধৰণে অপৰাধজনী গোচৰসমূহৰ ক্ষেত্ৰত আৰক্ষীৰ গাফিলতি যোৰহাট আৰক্ষী ইটোৰ পাছত কিন্তু গাফিলতি আমি ধাৰাবাহিকভাৱে কিন্তু এই 34গৰাকীৰ ক্ষেত্ৰত যেতিয়া দেখা গৈছে তেওঁলোকে বক্ৰপথৰে লোৱাৰ ক্ষেত্ৰত তেওঁলোকৰ বেকগ্ৰাউণ্ডত সেইখিনি দেখা গৈছে সেই বিষয়টো সেইকাৰণে যথেষ্ট প্ৰাসংগিক হৈছে আমি বলেন ভট্টাচাৰ্যৰ ওচৰলৈ আহিব বিচাৰিছোঁ বিষয়টোক লৈ আপোনাক অকণমান সময় লাইনতে ৰাখিছোঁ গৌতম বৰা বলেন আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি ইতিমধ্যে জনাইছে যে চি আই ডি কাৰ্যালয়লৈ অনা হ'ব তাৰ পৰা তলব কৰা হ'ব ইতিমধ্যে এছ আই টিৰ টীম তাৰ পৰা ওলাই গৈছে আটাইখিনি খবৰৰ শেহতীয়া আতিগুৰি মাৰি আপোনাৰ পৰা জানিম চক কৃপাঞ্জল ইতিমধ্যে এছ আই টি টীমে যিখন প্ৰতিবেদন বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদন সেই প্ৰতিবেদনৰ আধাৰতেই আচলতে তদন্ত প্ৰক্ৰিয়াটো আগবাঢ়িছিল আৰু মুখ্যমন্ত্ৰী হাজলে সেইবাবে এছ আই টি টীম গঠন কৰি দিছিলে যাতে এছ আই টি টীমে নিখুঁতভাৱে এই বিষয়াসকলক তেখেতৰ ব্যৱস্থা ল'ব পাৰে আৰু সেই ব্যৱস্থা আৰম্ভ হৈছে প্ৰক্ৰিয়াটো যোৱাকালি নিশাৰে ভাগৰে পৰা হয়তো এই প্ৰক্ৰিয়াটো দীঘলীয়া হ'ব কাৰণ যিহেতুকে শৰ্মা আয়োগৰ প্ৰতিবেদনত 34গৰাকী ৰাজপতিত বিষয়াৰ নাম আছে আৰু তাৰ লগতে কোন কোন নতুন প্ৰাৰ্থীৰ নাম সংযোজন হ'ব সেই বিষয়টো আটাইতকৈ এই মুহূৰ্তত ডাঙৰ বিষয় কাৰণ বক্ৰপথৰে চাকৰি লোৱা সেই 34গৰাকী প্ৰাৰ্থীৰ উপৰিও বহুখিনি প্ৰাৰ্থী আছিলে যিখিনি কথা ইতিমধ্যে শৰ্মা আয়োগৰ প্ৰতিবেদনৰ শেষৰ দফাত উল্লেখ কৰা আছে গতিকে সমগ্ৰৰূপে 2013 আৰু 14 বৰ্ষৰ পৰীক্ষাৰ প্ৰাৰ্থীসকলক বাতিল কৰাৰ কথাটো তেখেতসকলে পৰামৰ্শ আগবাঢ়িছিলে কিন্তু দেখিবলৈ পোৱা গৈছে সেয়া কোনোকালে কৰা সম্ভৱ নহয় বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কোৱাৰ পিছত এছ আই টিৰ জৰিয়তে এই গোটেই প্ৰক্ৰিয়াটো তেখেতে আগবাঢ়িব পাৰে সূক্ষ্মভাৱে যাতে সেইসকল বিষয়াক বাছনি কৰি তাৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব পাৰে তাৰ পদক্ষেপ লোৱা হৈছে আৰু সেই পদক্ষেপৰ যিহেতুকে যোৱাকালি নিশাৰ অভিযানটো প্ৰথম অভিযান আৰু তাৰপিছত এই মুহূৰ্তলৈকে খবৰ আহিছে দুগৰাকীক গ্ৰেপ্তাৰ হৈছে বাকী কেইগৰাকীৰ বিৰুদ্ধে অভিযান চলাবলৈ এই মুহূৰ্তত ৰাজ্যৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে আৰক্ষীৰ দল উপস্থিত হৈছেহি আৰু সেয়েহে ক'ব পাৰি হয়তো দিনৰ দুপৰীয়াৰ সময়ৰ পৰাই ক্ৰমাৎ আচলতে সেইসকল প্ৰাৰ্থী চি আই ডি কাৰ্যালয়তেই হওক বা বিশেষ আৰক্ষী শাখাৰ কাৰ্যালয়তেই হওক সেইসকল প্ৰাৰ্থী ভিৰ কৰা পৰিলক্ষিত হ'ব সেইসকল প্ৰাৰ্থী আহি উপস্থিত হ'ব বৰ্তমান জানিব পৰা গৈছে দুগৰাকীকৈ এডিশ্যনেল এছ পিক লৈ অহা হৈছে বৰ্তমান গুৱাহাটীতে ৰখা হৈছে যদিও বা চি আই ডি কাৰ্যালয়ত এই মুহূৰ্তলৈকে লৈ অহা হোৱা নাই হয়তো জেৰাৰ বা ফুটপোছৰ কাৰণে হয়তো গুৱাহাটীৰ বেলেগ স্থানত হয়তো ৰাখিব পাৰে হয়তো বা স্বাস্থ্য পৰীক্ষা কৰিও পোনে পোনে লৈ আহিব পাৰে চি আই ডি সম্ভাৱনা আছে ইতিমধ্যে 9 নৱেম্বৰতে অসম চৰকাৰে এই এছ আই টিখন গঠন কৰি দিছিল আৰু 9 নৱেম্বৰৰ পাছৰে পৰাই এছ আই টিখনে তেওঁলোকৰ কাম আৰম্ভ কৰিছে 57গৰাকীক ইতিমধ্যেই চাকৰিৰ পৰা নিলম্বন কৰা হৈছে যাৰ ভিতৰত আৰ পি শৰ্মাৰ জীয়ৰীও আছে আমি ইতিমধ্যে জনাইছোঁ লগতে বহুকেইগৰাকী বিধায়ক নীলমণি সেন ডেকাৰো পুত্ৰ সন্তান আছে সেইসমূহৰ বিষয়ে আমি পৰৱৰ্তী সময়ত আৰু অধিক জনাই যাম আটাইকেইগৰাকী সাংবাদিকক ধন্যবাদ জনাইছোঁ তপন তালুকদাৰ গৌতম বৰা বেলেন ভট্টাচাৰ্য আপোনালোকে বিষয়টো সংক্ৰান্তত আমাক সবিস্তাৰে জনাইছে আন এটা বিগ ব্ৰেকিং বিহু পাতিলেও এতিয়া ৰাজ্যত আপুনি দিব লাগিব কৰ বিহু পাতিবলৈ অনুমতিৰ বাবদ আপুনি 300 টকা মাচুল আদায় দিব লাগিব সাংস্কৃতিক অনুষ্ঠানৰ অনুমতিৰ বাবে 300 টকা মাচুল দিব লাগিব ৰাজনৈতিক সমদল সভা সমিতিৰ বাবদ 2000 টকা খেল ধেমালি অনুষ্ঠানৰ বাবদ 2000 টকা বাতৰ নাট সজাগতা ৰেলী বাইক ৰেলীৰ অনুমতিৰ বাবদ 500 টকা বাণিজ্য মেলা খাদ্য মেলা এক্সপৰ অনুমতিৰ বাবদ 5000 টকা এয়া আমি আপোনাক গ্ৰাফিকেলি এবাৰ দেখুৱাইছোঁ বিহু পাতিবলৈ আপুনি 300 টকা মাচুল আদায় দিব লাগিব বা যিকোনো ধৰণৰ সাংস্কৃতিক অনুষ্ঠান যদি আপুনি পাতিব বিচাৰে 300 টকা দিব লাগিব খেল ধেমালিৰ অনুষ্ঠানো যদি আয়োজন কৰিব বিচাৰে 2000 টকা দিব লাগিব বাতৰ নাট সজাগতা ৰেলীত লাগিব 500 টকা আৰু এই বিষয় সংক্ৰান্তত আমি যোৰহাটলৈ যাম জ্যেষ্ঠ সাংবাদিক গৌতম বৰা আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছে গৌতম সকলো ফালৰ পৰা কেঁকুৰা চাপা দিছে এতিয়া বিহু পাতিবলৈও পইচা ভৰিব লাগিব হয়
হয় নিশ্চয়কৈ কৃপাঞ্জল চক, যিহেতু আমি সেই বাতৰিটোৰ বাবে গৈছিলোঁ আৰু সমগ্ৰ যোৰহাটতে ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। বিভিন্ন স্তৰৰ লোকে এই সন্দৰ্ভত তেওঁলোকে মতামত ব্যক্ত কৰিছে আৰু প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে শেহতীয়াকৈ যি চৰকাৰে ৰাজ্য চৰকাৰে যি ইতিমধ্যে যি ঋণত পোত গৈ আছে 1.5 লাখ কোটি টকাৰ যি ঋণত তেওঁলোক চৰকাৰ পোত গৈ আছে, তাৰ বিপৰীতে বিশেষকৈ মধ্যবিত্ত চামৰ ওপৰত যি কেঁকুৰা চেপা দিছে তাক লৈ ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। কিন্তু ভোটৰ অংকত চৰকাৰে যিসমূহ হিতাধিকাৰীক কেন্দ্ৰ কৰি যিসমূহ আঁচনি লৈছে সেই আঁচনিবিলাক ৰূপায়ণ কৰিবলৈ গৈ যি বিনামূলীয়াকৈ বিভিন্ন অৰুণোদয় কওক বা অন্যান্য যিসমূহ আঁচনি আছে সেই আঁচনিসমূহ কেৱল হিতাধিকাৰী সৃষ্টি কৰিবলৈ গৈ কোটি কোটি টকা চৰকাৰে ৰাজকোষৰ পৰা এৰি দিব লগা হৈছে আৰু তাৰে জোৰাটাপলি মাৰিবলৈ এনেধৰণে বিভিন্ন ধৰণৰ তেওঁলোকে চিন্তা কৰি যিটোৱে পায় সেইটোৰ ওপৰতে যেন কৰ আৰোপ কৰিছে, তেনে এটা ইতিমধ্যে বাৰ্তা সকলোৰে মাজলৈ গৈছে আৰু এই বিষয়টোৱে সমগ্ৰ অসমতে যোৰহাটতো ব্যাপক চৰ্চা লাভ কৰিছে। আৰু শেহতীয়াকৈ এনেধৰণৰ অনুমতি ল'বলৈ যাওঁতে আৰক্ষীক যিটো পুলিচ কৰ পুলিচ টেক্স বুলি ইতিমধ্যে চৰ্চা লাভ কৰিছে যে শেহতীয়াকৈ আৰক্ষীয়েও কৰ সংগ্ৰহ কৰিব লগা এটা পৰিস্থিতি অসমত উদ্ভৱ হৈছে, তাক লৈ বিভিন্নজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু সকলোৱে এই মত ব্যক্ত কৰিছে যে যি সময়ত প্ৰধানমন্ত্ৰী দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে এটা কথাতে গুৰুত্ব দি আছিলে যে স্বনিৰ্ভৰশীল হোৱা বা নিজাকৈ উৎপাদন কৰা উৎপাদনশীল হোৱাৰ ওপৰত আটাইতকৈ গুৰুত্ব প্ৰদান কৰি আহিছে। কিন্তু তাৰ বিপৰীত ছবি আমি দেখিবলৈ পাইছোঁ যে ঋণ লৈ সেই ঋণৰ ধন কিন্তু বিনামূলীয়াকৈ বহু লোকৰ মাজত বিলাই দিয়া হৈছে, তেওঁলোকক এক প্ৰকাৰ নিষ্কৰ্মা কৰি তোলা হৈছে আৰু সেই ঋণৰ বোজা মাৰিবৰ বাবে যিসকলে কাম কৰি খায় যিসকলে তেওঁলোকে নিজৰ উপাৰ্জন কৰে সেইসকলৰ ওপৰত আকৌ চৰকাৰে অতিৰিক্ত কৰৰ বোজা জাপি দি সেই নিষ্কৰ্মা লোকসকলক যিসকলে তেওঁলোকে নিজাকৈ তৈয়াৰ কৰিছে তেওঁলোকক যে ধন দিবৰ বাবে পুনৰ এনেধৰণৰ ইটোৰ পাছত সিটো কৰ জাপি দিয়া হৈছে আৰু ইয়াৰ বিৰূপ প্ৰভাৱ পৰিব বুলি বিভিন্ন লোকে মত প্ৰকাশ কৰিছে, কিয়নো অতিষ্ঠ হৈ পৰিছে এক প্ৰকাৰ। আপুনি লক্ষ্য কৰক কৃপাঞ্জল যে কিমানখিনি কৰৰ বোজা ইয়াৰ পূৰ্বে যি পৌৰকৰক কেন্দ্ৰ কৰি সমগ্ৰ অসমতে ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিলে, যি ব্যাপক হাৰত বহু গুণ পৰ্যন্ত পৌৰকৰ বৃদ্ধি কৰাৰ সিদ্ধান্ত চৰকাৰে গ্ৰহণ কৰিছিলে, তাৰ পাছত পুনৰ সেই সিদ্ধান্ত বিবেচনা কৰি সেই বৰ্ধিত কৰৰ হাৰ বহু পৰিমাণে হ্ৰাস কৰিবলৈ চৰকাৰ বাধ্য হ'ল একমাত্ৰ ৰাজ্যৰ মাজত সৃষ্টি হোৱা প্ৰতিক্ৰিয়াৰ বাবে। আৰু শেহতীয়াকৈ এনেধৰণে হয়তো জোৰাটাবলি মাৰিবৰ বাবে পুনৰবাৰ এইবাৰ পুলিচ কৰ আৰোপ কৰিব লগা হৈছে চৰকাৰখনে বিভিন্ন বাতৰ নাটৰ পৰা আৰম্ভ কৰি যিসমূহ ভেৰিফিকেশ্যন আছে ইত্যাদিত তাত তেওঁলোকে সেই কৰৰ পৰিমাণ বৃদ্ধি কৰিব লগা হৈছে আৰু ইয়াৰ অন্তৰালৰ কাহিনী যে আন একো নাই সেই কথা ইতিমধ্যে এটাই চৰ্চা হৈছে যে চৰকাৰে বেলেগভাৱে এইটো যদি ব্যাখ্যা আগবঢ়ায়ো কিন্তু সৰ্বসাধাৰণৰ মাজলৈ কৃপাঞ্জল যিটো বাৰ্তা গৈছে সেইটো হৈছে এটা আটাইতকৈ নেতিবাচক আৰু সেইটো হৈছে যে যি কেঁকুৰা চেপা দিছে। আৰু বিষয়টোক লৈ ইতিমধ্যে বিৰোধীয়ে তৎপৰ হৈছে, বিৰোধীয়ে মন্তব্য কৰি কৈছে, আমি পৰৱৰ্তী সময়তো আপডেটছ দি যাম বিৰোধীয়ে কি কি মন্তব্য কৰিছে শুনাই যাম। আপোনাক ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত গৌতম বৰা। আৰু সেয়া পেট্ৰল পাম্পেই হওক বা গেছ এজেঞ্চিৰ অনুমতি ল'বলৈ হওক, আপুনি তাতো 10,000 টকা দিব লাগিব। এইখন হৈছে লিষ্ট, পেট্ৰল পাম্পৰ ক্ষেত্ৰত আপুনি দিব লাগিব, ক'ত ক'ত দিব লাগিব এইখন হৈছে তালিকা। ব্যৱসায়িক প্ৰতিষ্ঠান নিৰ্মাণৰ অনুমতি ল'লেও আপুনি 25,000 টকা ভৰিব লাগিব। গুৱাহাটীত ব্যৱসায়িক প্ৰতিষ্ঠান নিৰ্মাণৰ অনুমতিৰ বাবদ আপুনি 50,000 টকা ভৰিব লাগিব। আৰু এই মুহূৰ্তত আমি মীৰা বৰঠাকুৰৰ প্ৰতিক্ৰিয়া শুনাব বিচাৰিম। কথা আছে আবেল মুজেমাৰ, আমাৰ ৰাইজৰ এতিয়া এনেকুৱা অৱস্থা হৈছে, আমি সমৰ্থন কৰোঁতে এফালৰ পৰা মূৰৰ পৰা চৰকাৰখনে আমাক গল চেপা দি আহিছে। আজি কেইদিনমানৰ আগত বিহু পাতিলে, বিহুত আমাৰ বিহু পাতি পেলাই সকলোকে হিতাধিকাৰী সজালে, দুৰ্গা পূজাত 10,000কৈ চেক দিলে। আমি যেতিয়া কথাবিলাক কওঁ মানুহে তেতিয়া ভাবে যে এওঁলোকে অনবৰত নিগেটিভ কথাবিলাক কয়। দুৰ্গা পূজাৰ 10,000 চেক দিয়াৰ পিছদিনাখনৰ পৰা 80 টকাকৈ পিঁয়াজত দাম বৃদ্ধি কৰিবলগীয়া হ'ল। এতিয়া ৰাসৰ কথা, 1900 ৰাসত তেওঁলোকে 25,000কৈ টকা দিব, সাংস্কৃতিক সমুদল অনুষ্ঠান বিহু অনুষ্ঠান আদিৰ অনুমতিৰ বাবে 300 টকাকৈ দিব লাগিব, ৰাজনৈতিক ৰেলী অনুষ্ঠান সভা অনুমতিৰ বাবে 2,000 টকাকৈ দিব লাগিব। আমি যিবিলাক ৰাজনৈতিক ৰেলী পাতোঁ এতিয়া সেইবিলাকৰ 2,000 টকাকৈ দিব লাগিব, সকলো ধৰণৰ খেল ধেমালি অনুষ্ঠানৰ অনুমতিৰ বাবে 2,000 টকা দিব লাগিব। এতিয়া আকৌ খেল আৰু সাংস্কৃতিক মহোৎসৱৰ কথা তেওঁলোকে খুব কয়, কিন্তু এতিয়া গাঁৱতো যদি আপুনি খেল এখন পাতে 2,000 টকাকৈ অনুমতিৰ কাৰণে দিব লাগিব। ইণ্টাৰেষ্টিং কথা, বাটৰ নাট সজাগতা ৰেলী অনুষ্ঠান অনুমতিৰ বাবে 500 টকা, ক'ৰবাত শুনিছেনে? চৰকাৰৰ কথাটোৱে হৈছে সজাগতা কৰাটো, চৰকাৰে নজনা কথাবিলাকৰ প্ৰতি ৰাইজক সজাগ কৰাটো চৰকাৰৰ এটা নৈতিক দায়িত্ব। এতিয়া বাটৰ নাট কি কাৰণত কৰে, যে মানুহক এটা মটিভেশ্যনেল কাউন্সিলিং কৰিবৰ কাৰণে। এইবিলাক কৰিবলগীয়া হ'লেও চৰকাৰে এতিয়া সজাগতাটো চৰকাৰে ফ্ৰীকৈ কৰাব লাগে। এতিয়া সজাগতা কৰিবলগীয়া হ'লে আপুনি
এই আস্ফালন করা হিমন্ত বিশ্ব শর্মা 200 টাকাকৈ আপোনাকে 500 টাকাকৈ আপোনাকে টেক্স দিব লাগিব পারমিশনের কারণে কারণ সরকারখন ধারত ইমানলকে পুত গৈছে গতিকে মই এটা কথা কৈছো হিমন্ত বিশ্ব শর্মা ডাঙরিয়া আপোনালোকৰ এই আস্ফালন বিলাকৰ ওপৰত আৰু আপোনকে লগোৱা এই টেক্স বিলাকৰ ওপৰত উত্তোজনময় নহয় বৰ হাঁহি উঠিছে সরকারে অর্থনীতি উন্নয়নের কারণে বিশেষ একটু দীর্ঘম্যাদী আঁচনি হাতত লওয়া নাই কেবল হিতাধিকারীর সৃষ্টি করে চমক সৃষ্টি করা কতব আঁচনি গ্রহণ করতে করতে রাজ্য ঋণের বোঝাত পুত গেছে সরকারে আমার এটাই দাবি যা থাকি যে আপনাদের হিতাধিকারীর সৃষ্টি করে নির্বাচনী বৈতরণী পার হওয়ার সপোন দেখাতক দীর্ঘম্যাদী পরিকল্পনা করব যুবক যুবতীক সংস্থাপনের পথ দেখাও কারণ 26 লাখ নিবনুয়া সংস্থাপনের কথা কয়ে সরকার গঠন করে আর সরকার গঠন হওয়ার পিছন 1 লাখ নিবনুয়া চাকরি দেওয়ার কথা কয়ে গতি এটা ফুকুলা স্বরূপ ওলাই পড়ে গতি এনে ধরনের চমক সৃষ্টি করা আঁচনির পরিবর্তে সচা অর্থত অর্থনৈতিক উন্নয়নের কারণে রূপরেখা অঙ্কন করব মুহূর্তত আমি শিবসাগরলৈ যাব বিচাৰিম শিবসাগরৰ সতীৰ্থ সাংবাদিক প্ৰদীপ গগৈয়ে অখিল গগৈৰ সৈতে কথা পাতিছিল আছুতীয়াকৈ সেই প্ৰতিবেদন আপোনালোক আগবঢ়াইছোঁ আৰু মই কৃপাঞ্জলে বিদায় লৈছোঁ বিগ ব্ৰেকিংৰ পৰা নমস্কাৰ অত্যাৱশ্যক সামগ্ৰীৰ মূল্যবৃদ্ধিয়ে বাৰুকৈ জ্বলাকলা খুৱাই থকাৰ সময়তে এইবাৰ চৰকাৰে বিভিন্ন ক্ষেত্ৰত পুনৰ কৰ কাটল বৃদ্ধি কৰিছে প্ৰতিটো খোজতেই যেন কৰ কাটল ধৰিব লাগিব সৰ্বসাধাৰণ নাগৰিকে ইয়াকে লৈ বৰ্তমান তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিশেষকৈ সাংস্কৃতিক অনুষ্ঠান বিহুৰ দৰে অনুষ্ঠানতো কৰ কাটল বাৰুকৈ বৃদ্ধি কৰিছে আৰু তাকে লৈ খৰ্গগ্ৰস্ত হৈ পৰিছে সৰ্বসাধাৰণ নাগৰিক মোৰ কাষত বৰ্তমান আছে শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ অখিল গগৈৰ পৰা জানিব বিচাৰিম কি ক'ব এই সন্দৰ্ভত আচলতে সকলোতে কৰ বৃদ্ধি কৰিছে আমি বাৰম্বাৰ কৈ আহিছিলোঁ যে বিজেপিৰ চৰকাৰখন হ'ল টেক্স টেৰৰিজিম কৰৰ সন্ত্ৰাস চলোৱা চৰকাৰ আমি বাৰম্বাৰ কৈ আহিছিলোঁ যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দিনত যিধৰণে অবাধে ধাৰ বা ঋণ বা লোন গ্ৰহণ কৰা হৈছে তার শেষ পরিণতি হবগৈ জনতার উপর অবিরত আর অত্যাচারী কর আরোপ আর আমার সেই কথাবিলাক